নমস্কাৰ বন্ধুসকল, মই সৌৰভ। স্বাগতম জনাইছোঁ আপোনালোকক আমাৰ এই চেনেল সৌৰভ বেম্বো ক্ৰাফ্টলৈ। বন্ধুসকল, আপোনালোকৰ বহুতেই হয়তো এইটো কথা জানে যে আমাৰ এই চেনেলটোত এটা বাঁহৰ ফাৰ্নিচাৰৰ চিৰিজ চলি আছে, য'ত মই আগৰ কিছুমান ভিডিঅ'ত সোফা ছেট, চেয়াৰ, টেবুল এনেকুৱা ধৰণৰ বস্তুবিলাক বনাই দেখুৱাইছোঁ। আৰু আজিৰ এই ভিডিঅ'টো তেনেকুৱা ধৰণৰে হ'বলৈ গৈ আছে, অৰ্থাৎ ফাৰ্নিচাৰ চিৰিজৰ আজি এই ভিডিঅ'টো হ'বলৈ গৈ আছে। তো যদি আপোনালোকে এই চেনেলটোলৈ নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, কাৰণ এনেকুৱা ধৰণৰ ক্ৰিয়েটিভ ভিডিঅ'সমূহ আমি এই চেনেলটোত দিয়েই থাকোঁ। আৰু চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে কাষতে থকা বেল আইকনটো দবাই দিব, যাতে আপোনালোকলৈ এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ আটাইতকৈ আগেয়ে যায়। তো বলক দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল, আজিৰ এই ভিডিঅ'টোত মই আপোনালোকৰ বাবে এখন বাঁহৰ চেণ্টাৰ টেবুল লৈ আহিছোঁ, যিখন টেবুল ওপৰত মই গ্লাছ দি অলপ বেলেগ ধৰণৰ এটা ডিজাইন দিবলৈ চেষ্টা কৰিছোঁ। আৰু মই আশা কৰোঁ আপোনালোকে সেই ডিজাইনটো নিশ্চয় খুব ভাল পাব। আৰু যদি আপোনালোকে মোক ফেচবুক পেজত বা ইনষ্টাগ্ৰাম পেজত ফ'ল' কৰি থৈছে, তেনেহ'লে নিশ্চয় কালি দেখিছেই মই তাৰ এটা টেবুলখনৰ এটা ফটো তাত পোষ্ট কৰিছিলোঁ, আৰু খুব ভাল ৰেচপন্সো পাইছোঁ মই সেই ডিজাইনটোৰ পৰা। তো যদি মোক আপোনালোকে ফ'ল' কৰা নাই, ফেচবুক ইনষ্টাগ্ৰাম এইবিলাকত ফ'ল' কৰি ল'ব, কাৰণ মই ভিডিঅ'বিলাকৰ আপডেট তাত দি থাকোঁ। তো সকলোৰে লিংক তলত ডিছক্ৰিপশ্যনত আছে। আৰু এতিয়া বলক বেছি দেৰি নকৰি ভিডিঅ'টোৰ ফালে আগবাঢ়োঁ। এটা চিনেমেটিক ভিউ আপোনালোকক মই দেখুৱাবলৈ চেষ্টা কৰিছোঁ সেই টেবুলখনৰ। তো বলক।